সন্মুখত 2024ৰ নিৰ্বাচন বিটিআৰক লৈ মূৰ কামৰণি বিজেপিৰ বহিষ্ঠৰ সঘনাই বৈঠকত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা বিজেপিৰ সমানেই অগপৰু তৎপৰতা 2024ৰ লোকসভা নিৰ্বাচনক লৈ বিৰোধীৰ সমানে শাসকীয় পক্ষটো বৃদ্ধি পাইছে তৎপৰতা ইণ্ডিয়াই এনডিক পৰাভূত কৰিবলৈ সকলো ফালে পৰা সাজু হোৱাৰ সমান্তৰালকৈ পুনৰ দিল্লীৰ মস্তক দখলৰ অংক বিজেপি নেতৃত্বাধীন এনডিএৰ সেয়ে অসমৰ শাসকীয় মিত্ৰজোঁটে অধিক তৎপৰতাৰে আগবঢ়াই নিছে দলীয় কাম কাজ সম্প্ৰতি শাসকীয় বিজেপিয়ে 11.5খন আসন দখলৰ লক্ষ্যৰে ৰণকৌশল প্ৰস্তুত কৰে যদিও বিটিআৰক লৈ সৃষ্টি হৈছে মূৰৰ কামৰণি কিয়নো বিটিআৰৰ অন্তৰ্গত 15টা সমষ্টি তিত সবল নহয় গেৰুৱা দলটোৰ সাংগঠনিক ভেটি যাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ বিটিআৰ তদাৰকৰ বাবে মন্ত্ৰী বিধায়কক লৈ গঠন কৰিছে এটি পৰ্যবেক্ষণ গোট মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশ মতে ইতিমধ্যে মন্ত্ৰী বিধায়কৰ গোটটোৱে বিটিআৰ পৰিভ্ৰমণ কৰি বুজ লৈ দলীয় পৰিস্থিতিৰ মঙলবাৰে বশিষ্ঠৰ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত বিটিআৰৰ বিজেপি সাংগঠনিক দিশৰ সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় এই বৈঠকতে বিটিআৰৰ সাংগঠনিক দিশ চাবলৈ দিয়া মন্ত্ৰী বিধায়ক তথা দলীয় নেতৃত্বৰে বৈঠকত বহে ডক্টৰ শৰ্মা এই বৈঠকৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সংবাদ মাধ্যমৰ সন্মুখত ক'লে বিটিআৰত 15টা বিধানসভা সমষ্টি আছে প্ৰতিটো বিধানসভা সমষ্টিত 200টা পুলিং বুথ আছে গতিকে আমাৰ দলৰ বিশেষ কাৰ্যকৰ্তাসকলক আমি দায়িত্ব দিছোঁ যে 3000 পুলিং বুথত তেওঁলোকে গৈ আমাৰ বুথ কমিটিৰ সদস্যসকলৰ লগত কথা বতৰা পাতিব আৰু সুখ দুখৰ সমভাগী হ'ব প্ৰকৃততে বিটিআৰ এলেকাত বিপিএফৰ প্ৰভাৱ ক্ৰমাৎ বৃদ্ধি পোৱা ইউপিপিএলৰ বিৰুদ্ধে জনমত সৃষ্টি হোৱাত কুকুৰাজাৰ আসনখনক লৈ চিন্তা বাঢ়িছে বিজেপিৰ সেয়ে সময় থাকোঁতেই বিটিআৰত দলীয় ভেটি সবলীকৰণৰ গুৰুত্ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সভাপতি ভৱেশ কলিতাৰ বিটিআৰত প্ৰয়োজনত বিপিএফক সহায় বিচাৰিব বুলিও পুনৰবাৰ ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে কেৱল বিপিএফ নহয় কংগ্ৰেছেও সহায় কৰিব বুলি এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই আকস্মাৰ যেতিয়া ৰিজাল্ট ওলাব তেতিয়া গম পাব যে সকলোৱে আমাক সহায় কৰিছে কংগ্ৰেছেও সহায় কৰিছে বিপিএফেও কৰিছে গোটেই 13টা দলেও কৰিছে সকলোৱে কৰিব খালি বাকচলৈকে ৰখো এনেকুৱা অসমত মানুহ নাই যাক মই বিচাৰিলে বিনম্ৰতাৰে ধমকি দিলে কোনেও নকৰে বিনম্ৰতাৰে সৈতে মই সহায় খুজিলে মোক চবেই সহায় কৰে কোনজন মানুহ অসমৰ ৰাজনীতিত আছে মোক এটা নাম দেখুৱাই দিয়ক যে অমুকে সহায় নকৰে 11.5টা সমষ্টি পাবৰ কাৰণে যাৰ য'ত যি সহায় ল'ব লাগে কৰি থাকিব ইপিনে কংগ্ৰেছ বাগানলৈ যোৱাৰ পিছৰে পৰা বাগিচা অঞ্চলত ভাল হৈছে বিজেপিৰ কংগ্ৰেছৰ বাগান ভ্ৰমণে বিজেপিৰ সুবিধা কৰি দিয়া বুলিহে কটাক্ষ মুখ্যমন্ত্ৰীগৰাকীৰ বিশেষকৈ কংগ্ৰেছ দল চাহ বাগিচালৈ যোৱাৰ পিছত চাহ বাগিচাৰ যিসকল লোক আমাৰ দলত নাছিলে তেওঁলোকেও আমাৰ দলত যোগদান কৰিবলৈ অতি উৎসাহেৰে আগবাঢ়ি আহিছে গতিকে কংগ্ৰেছ দলৰ বাগিচা ভ্ৰমণে ভাৰতীয় জনতা পাৰ্টিৰ সংগঠন বহু পৰিমাণে আগতকৈ বেছি পৰিমাণে শক্তিশালী কৰিলে বিজেপিৰ সমানে সমানে তৎপৰ হৈছে অসম গণ পৰিষদো পূৰ্বে জয়ী হোৱা সমষ্টিত প্ৰাৰ্থী দিয়াৰ বিবেচনা লোকসভা নিৰ্বাচনৰ প্ৰসংগতে সোমবাৰে নিশা দিশপুৰত এক গুৰুত্বপূৰ্ণ বৈঠকত বহে অগপৰ নেতৃত্ব দলীয় সভাপতি অতুল বৰা পৌৰহিত্যত অনুষ্ঠিত সভাখনত 2024লৈ অগপৰ ৰণনীতি প্ৰস্তুত কৰে এই বৈঠক সন্দৰ্ভত বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই ক'লে এৰা ধৰা মাজেৰে লোকসভাত প্ৰতিদ্বন্দ্বিতা কৰিব অগপয় লোকসভাৰ নিৰ্বাচন সম্পৰ্কত যিবিলাক চিটৰ কথা কোৱা হৈছে সেই সম্পৰ্কত আমাৰ যিটো মানে দাবী সেই দাবীটো অব্যাহত থাকিব কিন্তু আমাৰ বিজেপিৰ নেতৃত্বৰ লগত আলোচনা কৰাৰ পিছতহে আমাৰ যিটো সমষ্টি লোকসভা সমষ্টিৰ যিটো ভাগ বতৰা সেই ভাগ বতৰা আলোচনাৰ মাধ্যমতে চূড়ান্ত আমাৰ যিটো ছাৰ্ভে হ'ব সেই ছাৰ্ভেৰ পিছতে আমি আমাৰ চূড়ান্ত সিদ্ধান্ত আমি গ্ৰহণ কৰোঁ বিৰোধীক ভেটি পুনৰবাৰ দিল্লী দখল কৰিবলৈ এনেদৰে সাজু হৈছে বিজেপি অগপ ইউপিপিএলৰ মিত্ৰজোঁট ভিডিঅ' জাৰ্নেলিষ্ট বিশ্বৰ সৈতে দেৱজিৎ নন্দনৰ সহযোগত জুনজ্যোতি দত্ত বৰা ৰিপৰ্ট প্ৰাগ নিউজ